নাগরিকা সহযোগ করেছে সুরিয়া কনক্রিটেক সিমেন্ট এন্ড মোর বোরলিন তোমাক কোৱা নাই তোমালোকৰ অফিচৰ সেই মাইকীৰ দৰে পিয়নটোকে হেৰি কাক মাইকী বুলি কৈছেহে তুমি অফিচ কিয় পালা তাকেই কোৱা তোমাৰ দাদাক আজি আমাৰ কথাবোৰ মুকলিকৈ কম বুলি আহিল পাগল হৈছা নেকি দাদাক লগ নকৰাকৈ তৎক্ষণাত গুচি আহ কিয় ও তাৰ মানে ছাৰৰ ভনীয়েকৰ লগত কথা পাতিছে তোমাক মই এতিয়া অফিচৰ পৰা গুচি আহিবলৈ দিছো বাস চোৱা যিখিনি আছে সেইখিনি শেষ নকৰিবা কিবা ক'ব লগা থাকিলে মুকলিকে ক'লে হ'ল ইমান পকা থাকিব নালাগে আজি যে লৰা আহিছিল অফিচলৈ তোক লগ কৰিছিল নেকি তাৰমানে তই জান মোক লগ ধৰিব আহিছিল বুলি নাই নাই মানে কোন আহিছিল কিয় আহিছিল মইনো কেনেকৈ জানো তেনেহ'লে ডাইৰেক্ট মোক লগ কৰিছিল নে সুধিলি যে নহয় মানে অফিচলৈ অহাৰ বাবেহে কোৱা বুলি সুধিলোঁ আৰু অফিচলৈ আহিলে তোকেইতো লগ কৰিব লাগিব ৰাইট কিন্তু মোক লগ নকৰিব মোক কোনোবাই লগ ধৰিবলৈ বাধা দি দিলে কোনেনো তোক লগ কৰাৰ বাবে বাধা দিছে তই মইচোন তোৰ অফিচলৈ যোৱাই নাই মোক মিছা নামাতিবি পৰি মোক মিছা মাতিবলৈ তই সৰু ছোৱালী হৈ থকা নাই তোৰ যদি কিবা ক'ব লগা আছে মোক মুকলিকৈ ক'ব পাৰ সেইখিনি স্বাধীনতা মই তোক দি ৰাখিছোঁ তাৰ বাবে আনক পঠোৱাৰ কোনো প্ৰয়োজন নাই বা আন কোনোবা গ'লেও তাক ফোন কৰি বাধা দিয়াৰ কোনো প্ৰয়োজন নাই মই তোৰ ওচৰলৈ কাকো পঠোৱা নাই দাদা সেইকে নিজে গৈছে কিয় মনে মনে থাকিলে যে চা মোক কথাবোৰ ক'বলৈ সংকোচ নকৰিবি মই এজনক মানে ল'ৰা এজনক বহুত ভাল বুলি ভাবিছিলোঁ সি বৰ ভাল ল'ৰাও আছিল কিন্তু এতিয়া তাৰ মন সলনি হ'ল মানে আমি দিল্লীত পঢ়ি থাকোঁতে ভাল বন্ধু হৈ পৰিছিলোঁ বৰ ভাল চাকৰি কৰা বুলিও কৈছিল কিন্তু সি সৰু কোম্পানী এটাত সৰু চাকৰিহে কৰিছিল এতিয়া আমাৰ কোম্পানীত কাম কৰিব বিচাৰিছে কাৰণে মোৰ ওচৰলৈ আহিছে সেইটো কোনো বেয়া কথা নহয় সি কোম্পানীত কাম কৰিব আৰু দুয়ো যদি কিবা বেলেগ মন তাক মই ভাল দায়িত্ব এটা দিম মোৰ ভালহে লাগিব কথাবোৰ ঠিক তেনেকুৱা নহয় দাদা মোক আৰু একো বুজাব নালাগে কাইলৈ তাক মোৰ ওচৰলৈ পঠাই দিবি মোক সকলো কথা বুজাই নক'লেও হ'ব পুৰি কিছুমান কথা নক'লেও মই বুজি পাওঁ তই কি মোক একো বুজি নোপোৱা মানুহ বুলি ভাবিছ নেকি আচলতে কচোন তোৰ চাকৰিটো কি ক'লোৱে চোন ক'লি কিন্তু মুকলিকে কোৱা নাই চা তোক মালিকে এটা কোম্পেনীৰ হেড বনাইছে কিন্তু আজিলৈকে তই কামটো আৰম্ভ কৰ আৰে কামটো কিয় আৰম্ভ কৰা নাই বা কিয় নহ'ল তাৰ একো বিষয় অনুমান কৰিব পৰা নাই কাইলৈৰ পৰা আৰম্ভ হ'ব বুলি কৈছে আৰু তাৰ পাছৰ পৰা তই ব্যস্ত হৈ পৰিবি আৰু তই ব্যস্ত হৈ পৰিলে আমাৰ খবৰ ল'বলৈ যে তোৰ সময় নোহোৱা হ'ব মই বুজিব বিচাৰিছোঁ তোৰ কামটো আৰম্ভ হোৱা নাই তেওঁ
তেওঁলোকে অকল মোৰ কামটোৰ কথাই চিন্তা কৰি থকা নাইও দেউতা। কিন্তু কাইলৈৰ পৰা যে তোৰ কথাই চিন্তা কৰি থাকিব, কেনেকৈ খাটাং হ'ল? তেওঁলোকে মোক কথা দিছে আৰু সেই কথাকে বিশ্বাস কৰি তই নতুনকৈ মাত লগাবলৈ আহিছ। তাৰমানে কি আহিব নালাগিছিল? মানে লাগিছিল, কিন্তু কেতিয়াবাই আহিব লাগিছিল। চা, আজি তই ডাঙৰ চাকৰি কৰা দুই তিনিমাহ হ'ল নহয়, না আজিলৈকে তই দৰমহা পালি, না আজিলৈকে তোৰ কাম আৰম্ভ হ'ল। মোৰ আৰু বুজিবলৈ বাকী। দেউতাও তই একো নেদেখাকে ইয়াৰ পৰাইনো কি বুজিবি? অ, তোৰ চাকৰি, তোৰ কোম্পানী, তোৰ মালিককে দেখা নাই, তোক মই জন্মৰ পৰা দেখিছোঁ নহয়। এই তোৰ আগৰ কামৰ নমুনাৰ পৰাই মই আৰু বুজিবলৈ বাকী নাই। ফোন এটা লগা। কাক? তোৰ কোম্পানী মালিকক। ইয়াৰ পৰাই মাত আশাৰ দে যে আজিৰ পৰা তই চাকৰি বাদ দিলি। এ, নহ'লে ফোনটো মোক লগাই দেচোন। কি ক'লি? এইবোৰ কি ধেমালি বুলি ভাবিছ নেকি? ধেমালি বুলি ভবা নাই বাবা, সেইকাৰণে কৈছোঁ। ইমান দিনে প্ৰজেক্ট ডাইৰেক্টৰ হ'লি, হ'ল আৰু এতিয়া ঘৰখনৰে এছিষ্টেণ্ট ডাইৰেক্টৰ। অন্ততঃ কামত আহিব, ভালকৈ সুখত এসাঁজ খাব পাৰিবি, তাকো মায়েৰে বনোৱা ভাত। কথাবোৰ আচলতে তই ভবাৰ দৰে নহয় দেউতা। কিন্তু তই ভবাৰ দৰেও নহয় কথাবোৰ, আৰু মই বুজিবলৈ বাকী নাই। মোৰ শেষ কথা, তই আৰু ক'লৈকো যাব নোৱাৰ, আৰু একো কাম কৰি ফালি দিব নোৱাৰ। যি কৰ ইয়াতে কৰিবি, দৰকাৰ হ'লে মই আৰু এজনী কিনি দিম। জাৰ্চি গৰু, অন্ততঃ গাঁওখনত মই মূৰ দাঙি থিয় হৈ থাকিব পাৰিম। গতিকে আৰম্ভণিতে সেই সন্তানটো শেষ কৰি পেলাওক। কি? আপুনি কোনে কৈ আছে? আৰু এইবোৰ কি কৈ আছে? অ' ছৰী, মই সাগৰিকা বুলি ভাবিছিলোঁ। কোৱা। আপুনি বেয়া নাপাব, মই কাইলৈ যাব নোৱাৰিম, ইয়াত এটা বেলেগ কাম আছে। বেলেগ কাম মানে? আপুনিতো আমাৰ দাদাক জানেই, বিয়া পাতিবলৈ মান্তিয়ে নহয়, কিবাকে তাক মনাইছোঁ। কাইলৈ ছোৱালী এজনীৰ ঘৰলৈ যাম বুলি ভাবিছোঁ চাবলৈ। সেইটো বৰ ভাল কথা। চাবা, দাদাৰ বিয়াখন ধুমধামেৰে পাতিব লাগিব আৰু তাৰ দায়িত্ব মোৰ। আপোনাক মাতিবলৈ কৈয়ে আছিলে, মইহে ক'লোঁ আগতে বাকীবোৰ হওকচোন, তাৰপাছত মাতিবি। দাদা আহিছে, আপুনি আপুনি কওকচোন তাক। আৰে দিয়া আকৌ। মই কি কথা? পাটনা। হেল্ল' দাদা, ইমান ভাল খবৰ এটা দিছে সাগৰিকাই, আপোনালোকে বাকী আগবঢ়াওক, মই আছোঁ। মই একো আগবঢ়া নাই, এইহে আৰু ঘৰৰ মানুহখিনি লাগি আছে মোৰ লগত। হ'ব দাদা, আপোনাৰ বিয়াটো কিমান জৰুৰী হৈ পৰিছে হয়তো আপুনি অনুমানে কৰা নাই। আপুনি মান্তি হৈছে যেতিয়া, বাকী দায়িত্ব আমাৰ, আপুনি চিন্তাই কৰিব নালাগে। নাই নাই, আপোনালোক আৰু দেউতাৰ কথাৰ বাবেহে মই বিয়াত মান্তি হ'বলগীয়া হ'ল। আমি সাধাৰণ মানুহ, সাধাৰণভাৱে অনুষ্ঠানটো কৰি যাম। আৰে ক'লে হ'বনে? মোক মানে পৰ বুলি ভাবিলে। আপোনাৰ বিয়া সাধাৰণভাৱে হ'বই নোৱাৰে, আমি ধুমধামেৰে পাতিম, আমাক বাধা কোনেও দিব নোৱাৰে। বাৰু ছোৱালীজনী ক'ৰ? মই আচলতে সেইবোৰ একোৱেই নাজানো, হলকাই আৰু এই মাইনাই কি পাতিছে জানো, বিশেষ মই একো নাজানোৱেই সেই বিষয়ত। সাগৰিকে যাব যেতিয়া কোনো টেনশ্যনেই নাই, তেওঁ কেতিয়াও ভুল নকৰে, আপুনি নিশ্চিন্ত থাকক। ময়ো আপোনাক মতা কথা কৈছিলোঁ। নাই নাই, এতিয়া নালাগে, সাগৰিকাতকৈ আমাৰ দৃষ্টিৰে কেতিয়াও ভাল হ'ব নোৱাৰে, আমিহে টাইমতে চলোঁ, গতিকে পাছত কেতিয়াবা যাম দিয়ক। ঠিক আছে তেনেহ'লে। বাৰু ঠিক আছে, আগতীয়াকৈ আপোনাক শুভেচ্ছা জনালোঁ, ৰাখিছোঁ।
মাইনা তোর ফোন আইছে মাইনা তোর ফোন গুড ইভিনিং মিসেস হাজারিকা মোর মাত্র চিনি পাইছে চাগে সেই যে আপনার ওসরলে গেছিল জীবনের ক্যালেন্ডার বনোয়া মানুষজনী আজি জীবনের ক্যালেন্ডার বনোয়া সময় আহিব আপনি বোলে আকাশ হাজরিকার সন্তান জন্ম দিব ওলাইছে কেনেকে সাহস করলে আসলতে সেই অধিকার আপনার নাই সেয়া মোর অধিকার কারণ মই আকাশর প্রথম পত্নী গতিকে আরম্ভণিতে সেই সন্তানটো শেষ করে পেলাওক কি আপনি কোনে কৈছে আর এবার কি কৈ আছে ও সরি মই সাগরিকা বুলি ভাবিছিল এটো সাগরিকার নম্বর নহয় জানো হয় আর মই সাগরিকার ককাইকে কৈছো ও হয় নেকি বড় আচরিত ককাইকে আপনি নিজের ভনীজনীর প্রতি অকনো মরম নাই নে হেজনী পত্নী থাকুতে সাগরিকাক আকাশ হাজরিকালৈ বিয়া দিলে ইমানেই টকার লোভ আকাশ হাজরিকার পত্নী আছে না না মই এবার বিশ্বাস নকৰো আপনি মিছা কথা কৈছে ও তার মানে আজিলৈকে আপোনালোকে গম নাপায় ময়ে আকাশ হাজরিকার প্রথম পত্নী শর্মিলা শর্মিলা বৰুৱা বিশ্বাস হোৱা নাই যদি আপুনি মোক লগ কৰিব পাৰে তেতিয়া সঁচা মিছা সকলোবোৰ ওলাই যাব যদি বিশ্বাস হোৱা নাই আকাশকে ফোন কৰি সুধি লওক তেওঁটো আৰু মিছা নামাতে আৰু যদি মিছা মাতে মোৰ ওচৰলৈ সকলোবোৰ প্ৰমাণ দিব অ'কে গুড নাইট ৰবা হে কথা অলপ চাই চিতি কবা কি জ্বলোৱা কথা কৈছে নিজেতো গাঁও উন্নয়ন সমিতি কৰি আৰু তাৰ বিচাৰ কৰি দোষীক নিৰ্দোষী সজাই জিতাল কৰি আছে এতিয়া আপোনাৰ ল'ৰাও একে ৰাস্তাই লৈছে এদিন টাউনৰ পৰা আহি এখন ঘৰৰ লগতে মুকু জ্বলাই থৈ গৈছে খুড়া রাতেপা রাতেপা ওলালে যে গুয়াহাটলে যায় নাকি যাবতো লাগিছিলে পাছে সময়হে নাই আজি আকৌ মঞ্জিতর ছোৱালীও ঠিক করব যাব লাগে নহয় তাক আকৌ এবার পলাইজৰ ছোৱালী বিয়া পাতি আনি নিদিব এই ৰণ তোৰো স্বভাবটো বাপেৰ দৰে একেই হল ঠাট্টা নপৰাকে একো কথা কবই নোৱাৰ সেইবাবে বাপেৰে গোটেই জীৱনটো কেৰা নিগিৰি কৰি থাকোঁতেই গ'ল মাষ্টৰ হ'ব নোৱাৰিলে চাই থাক তোৰো অৱস্থা একেই হ'ব নাকত লাগি পেলাই কি ভাল পাও তই তোর সেয়া অধপতনৰ লক্ষণ মোক যোনে হিংসা কৰিছে সি অধপতলৈ যোৱাটো খাটাং
চাইছবা দাদাক আমাৰ দাদাটো যে এটা লৰাৰ বেলেগৰ লৰাই বিয়া বুলি ক'লে আনন্দত হাত জাপ মাৰি থাকে আমাৰ এইটো আকৌ খাবলৈ শুবলৈও লাজ কৰা হৈছে পিছত চাবিছো ইয়ে তিৰোতা হেৰুৱা হ'ব আনক ডুবোৱা ঠাণ্ডা কৰি আছে জুই নুমুৱা গাড়ী অহা দি আহিলে যে কবাত জুই চুই লাগিছে নেকি আপোনালোক জুই জ্বলোৱাই মানুহ নিজেতো সাৰা অঞ্চলটো জ্বলাই মাৰিলে তাৰ দায়িত্ব এতিয়া পুতেকক দিছে একেদিনে আহি গাঁওখন জ্বলাই থৈ গৈছে ৰবা হে কথা অলপ চাই চিতি কবা কি জ্বলোৱা কথা কৈছে নিজেতো গাঁও উন্নয়ন সমিতি কৰি আৰু তাৰ বিচাৰ কৰি দোষীক নিৰ্দোষী সজাই জিতাল কৰি আছে এতিয়া আপোনাৰ লৰাও একে ৰাস্তাই লৈছে এদিন টাউনৰ পৰা আহি এখন ঘৰৰ লগতে মুকু জ্বলাই থৈ গৈছে কি কৰিলে তোমাৰ মোক একো কৰাৰ শক্তি নাই আপোনাৰ লৰাটো নাই আপোনাৰ হাত পৰুখৰো নাই হে ৰাহুল মোক সম্ভালি কথা কবা দেই এনেই কিবা চিন্তা কৰছো তোমাক মাৰিবলৈ মোৰ হাত পৰুখটো নালাগে এইজন পুৰুষেই কাবি তাৰ মানে বীৰ ওলাইছে মানুহৰ বদনাম কৰি শান্ত নাথাকি তাত হাত তুলিবলৈ সাহস কৰিছে হে ৰাহ মই বা মোৰ ল'ৰাই তোমাক কি ক্ষতি কৰিলেহে আতিগুৰি নমৰাকে যে তুমি খং উজাৰি আছা মুখৰ পৰা বেয়া শব্দবোৰ নোলোৱাতে বুজাই দিয়া দেই মই আৰু ল'ৰাই কি বদনাম কৰিলো তোমাৰ মোৰ বদনাম কৰা নাই মোৰ পেচেণ্টৰ বদনাম কৰিছে পেচেণ্ট মানে অ' আজিকালি মানে ছোৱালী দালালি কৰাটো বাদ দিলা নেকি নে কিবা উজাপালিত ধৰিছে যে তোমাৰ পেচেণ্ট থাকিব ৰাণী আপুনি যদিও ভাবিছে মোৰ খং কন্ট্ৰল কৰিব পৰা কেপাচিটি বহুত আছে কিন্তু আপুনি ভবাৰ সমান নাই মানে মই কি ছোৱালী দালাল নেকি হে ছোৱালী মই কিনা বেচা কৰোঁ ৰাম ডাইৰেক্ট কিনা বেচা নকৰিলো পটাই মেলি ঠিক ঠাক কৰি নিদিয়া জানো পটাই মেলি ঠিক ঠাক কৰি নিদিওঁ দুজন উপযুক্ত ল'ৰা ছোৱালীৰ সংসাৰ পাতি দিওঁ মোক চম্ভালি কথা ক'ব আজিৰ পৰা খবৰদাৰ দেই জুখি মাখি কথা ক'বা কাৰো সংসাৰত জুই জ্বলোৱা মানুহ মই নহয় কিন্তু আপোনাৰ ল'ৰাই তেনেকুৱা একুৰা জুই জ্বলাবলৈ গাঁৱলৈ আহিছিল গুৱাহাটীলৈ যোৱা তাৰ দুদিন হোৱা নাই গাঁৱত আহি কৈ ফুৰিছে সাগৰিকৰ গিৰিয়েকৰ বোলে দুজনী ঘনীয়েক আমাৰ ৰণে কৈ ফুৰিছে নহ'লে কি মই ইয়ালৈ বিহু মাৰিবলৈ আহিছোঁ এইবোৰ কথা যদি মনে গম পায় তাক কাটি দুচুৱা কৰিব আৰু যদি কিবাকে সাগৰিকাৰ গিৰিয়েকে গম পায় অৰি পাতালত লুকাও ৰক্ষা নাপাব গতিকে তাক সোনকালে সাৱধান কৰি দিয়ক পিছত কিন্তু ৱাৰ্নিং দিবলৈ কোনো নাহিব কথাষাৰ কৈ থলো হেল্ল' গুড মৰ্ণিং মিষ্টাৰ হাজাৰিকা কোনে ক'লে মোৰ মাতটোও তুমি ধৰিব নোৱাৰা হ'লা তুমি তুমি আকৌ কিয় ফোন কৰিছা আচৰিত হ'লা যে তুমি তোৰ কৰি আহি মোক পাগলৰ দৰে ফোন কৰিব লাগিছিল পাগলৰ দৰে ফোন কৰিবলৈ মোকো তোমাৰ দৰে পাগল বুলি ভাবিছা নেকি না না তোমাক কিয় পাগল বুলি ভাবিম তুমিতো মাষ্টাৰ গেম খেলা মানুহ সাগৰিকা সহযোগ কৰিলে জুৰিয়া কনক্ৰিটেক চিমেণ্ট এণ্ড ম'ৰ আৰু বৰলিন।